কাৰ্বি পাহাৰৰ কবি এজাং ৰাজৰাজৰ কবিতা। সময় এতিয়া দুসময়। মেঘৰ উৰণি খুলি নামি আহে ধৰাৰ বুকুলৈ, ধাৰে ধাৰে জলপ্ৰলয়। সাগৰ চাবৰ হেঁপাহ নাছিল, অথচ সাগৰ দেখিছোঁ ধুই ধুই নিয়া বিষাদ জলধোত। জীয়া মানুহৰ দুবাহুৰ সঞ্চিত তেজ, হাজাৰজনৰ বিষাদৰ চকুলো বয়। পাৰে পাৰে সপোন ৰচে, সপোন ভাঙে বিপৰ্যস্ত। আৰু এটি সমূহীয়া বাদে এতিয়াতো আছে বুলিবলৈ একোৱেইতো নাই। পাৰিবানে ৰুধিব নতুন ৰূপত, আশাবোৰ ওলমি ৰয়। তোধৰ মধুৰ জীৱন কুল, জীৱন জিনাৰ